যে ধৰা x এটা অপাৰেটৰে চাইৰ ওপৰত এনেকুৱা এক্ট কৰি আছে এই বস্তুটোৰ ডুৱেল ভেক্টৰটো আমি যোৱা ক্লাছত কি কৈছো এইটো হয় মানে হয় বুলি মই কৈছিলোঁ বাট আমি প্ৰুভ কৰা নাই সো তোমালোকে প্ৰুফটো ট্ৰাই কৰিবা মই জাষ্ট হিণ্টটো দি থৈ দিওঁ এণ্ড যদি নোৱাৰা আমি কিবা এটা ফিউচাৰ ক্লাছত প্ৰুভ কৰিম সো ইয়াৰ কাৰণে আমাৰ কি লাগিব চোৱা ফাৰ্ষ্ট অফ অল এনেকুৱা টাইপৰ যদি এটা বস্তু থাকে য'ত আলফা হ'ল জাষ্ট এটা কমপ্লেক্স নাম্বাৰ অপাৰেটৰ নহয় ওকে জাষ্ট 3 4 2i plus 3 something এটা নাম্বাৰ এটা কেটৰ ওপৰত এড কৰিলে ইয়াৰ ডুৱেল কি হয় আমি জানো এই বস্তুটো ঘূৰি যায় তাৰ ডুৱেল আৰু এই বস্তুটো কি হয় কমপ্লেক্স কনজুগেট হৈ যায় কনজুগেট অফ আলফা ৰাইট বাৰ যেটো এইটো হয় সো এইটো ইউজ কৰি আমি একচুয়ালি পাৰিম এইটো সলভ কৰিব সো আমাৰ কি কৰিব লাগিব or simply এনেকুৱা টাইপৰ যদি থাকে ধৰা আলফা psi plus বিটা phi এনেকুৱা টাইপৰ বস্তু ডুৱেল কি হয় আমি আগতে শিকিছিলো psi বিলাকটো ঘূৰি যাব লগতটো ষ্টাৰ হৈ যাব ৰাইট তেনেকুৱা এনিথিং থাকিলে কেট ভেক্টৰছ বোৰ ঘূৰি যাব আৰু তাৰ লগৰ কোএফিচিয়েন্ট বোৰ কমপ্লেক্স কনজুগেট হৈ যাব দ্যাটস ইট সো এই প্ৰপাৰ্টিটো ইউজ কৰি আমি এইটো একচুয়ালি সলভ কৰিব পাৰিম কেনেকুৱা সো x operating on psi let's say in terms of যদি ম্যাট্ৰিক্স তোমালোকে ভাবা then x to এটা ম্যাট্ৰিক্সৰ নিচিনা ৰাইট let's say n dimensional যদি স্পেস হয় dimension to যদি n হয় so n dimensional space ot ei vector tor component thakibo n ta ebar 3 dimensional tinita thake so ei vector to kind of like psi 1 psi 2 dot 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 psi n enebar thakibo and ei bostu to thakibo dhora x11 x12 blah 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 x1n x21 x22 dot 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 x2n এইফালে xn1 xn2 dot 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 xnn এনেকুৱা বস্তু হ'ব ৰাইট এইটো যদি তুমি প্ৰডাক্ট লৈছা তুমি সাম কি পাবা phi এটা ফাইনালি কই এটা লিখিছো যেটো কি লিখিম ওকে লেটস সে ক এইটো হ'ব ৰাইট জাস্ট গ্রিক লেটার ইউজ কৰিব লাগিব so let's say co-vector 2 hobo and tar dimensionality same hobo so tar o1 o2 on কৈছো যে গ্রিক কে কি ইউজ কৰিব লাগিব I mean at least অসমত ইউজ কৰিলে টিচাৰে জানিব এটো কি আছে ৰাইট so okay বেলেগত লিখিলে বুজি না হ'ব না বেলেগত লিখিলেও প্ৰবলেম নাই মানে ধৰা কিবা এন্ট্ৰেন্স যদি এই ৰিসাৰ্চ সেন্টাৰ টাইপৰ এন্ট্ৰেন্সত যদি লিখা তাতে ফিজিক্সৰ মানুহবোৰ কিন্তু হেৰি হয় বহুত স্মাৰ্ট এণ্ড ইন্টেলিজেন্ট হয় কোটো যে কো বুলি মানে বুজি না পাবো মেবি বাট এটা সিম্বল বুলি ধৰি আৰামত মানে সেম থাকে যদি নো ইস্যুজ ওকে সো এতিয়া সোয়া সোয়া সো এতিয়া এই বস্তুটো কি হ'ব সোয়া এইটো কি হ'ব this into this কৰিলে যেটো পোৱা যায় এটো this o1 then this into this কৰিলে এটো কটো simply matrix multiplication right first component to কি হ'ব this into this plus this into this plus this into this এইটোৱে হ'ব first component then second হ'ব this আকৌ this তেনেকুৱা so basically তুমি যদি
co1 টো কি হ'ব তেতিয়া এই x11 psi 1 plus x12 psi 2 তেনেকুৱা x1n psi n or যদি মই simply summation formত লিখো then x1 sum j psi j j equal to 120 তেনেকুৱা লিখা যাব right and তেনেকুৱা co2 to হ'ব simply j equal to 1 to n x2j psi j fine right এইটোৱে হ'ব তো তাৰ মানে এই যে কো ম্যাট্ৰিক্সটো এই ম্যাট্ৰিক্সটো হৈ যাব আমাৰ সো কো কেটটো হ'ব this thing then 2 number 2 কি হ'ব co2 to হ'ব 2j psi j এনেকুৱা কি nj psi j এইটো হ'ব আমাৰ co-ket2 মানে this is very old matrix multiplication right পঞ্চমিতা matrix multiply কৰিছো okay এতিয়া এইটোৰ dual কি হয় তোমালোকে জানা এইটো হয় which is এই column to just কি হৈ যাব row হৈ যাব and আৰু এটা বস্তু হয় ভিতৰৰ বস্তুবোৰৰ complex conjugate হয় okay so any vector যদি এইটো থাকে এনেকুৱা এইটো হয় এই বস্তুবোৰ থাকিব ওপৰত স্টাৰ হৈ যায় সব কেইটা that's the definition of our মানে dual vector okay so আমি co2 তাৰ মানে কি হ'ব এই বস্তুটো এইফালে আহি যাব এতিয়া so first component হ'ব আমাৰ j equal to 1 to n x1j psi j আৰু কি হ'ব এই বস্তুবোৰৰ complex conjugate now so x11 x12 এই যে ভিতৰৰ নাম বস্তুবোৰ এইবোৰ নাম্বাৰস হয় এই গোটে ম্যাট্ৰিক্সটো মিলি এটা অপাৰেটৰ বাট তাৰ এলিমেন্টস বোৰ কি নাম্বাৰস ৰাইট সো কি হ'ব এইটো হল নেক্সট কোনটো হ'ব এইটো and dot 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 up to nth nj psi j star star that's it okay তার মানে x operating on side আমি হেৰি পাইছো dual to পাইছো but আমাৰ simplified formত আকৌ লিখিব লাগিব something like this this এইটো হয় নে নহয় এতিয়া ওকে আমি এনাফ কৰিছো তুমি তোমালোকে এতিয়া কি কৰিবা এই বস্তুটো এক্সপ্যান্ড কৰিবা তেনেকুৱা কি কৰিব লাগিব আমাৰ সাই এনেকুৱা ৰ লিখিবা এইটো সাই কি হৈ যাব তেতিয়া সাই 1 star সাই 2 star সাই n star and এইফালে x dagger থাকিব so x dagger মানে কি x11 star ইয়াতে কি হ'ব কোৱাচোন অৰ্জেছ next element কি হ'ব x21 star dot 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 xn1 star and transpose হৈছে dagger মানে transpose হ'ব complex conjugate হ'ব at x12 star dot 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 x1n star ইয়াতে x22 star and so on ইয়াতে xn star এই বস্তুটো মাল্টিপ্লাই কৰি এনেকুৱা summation formatত লিখিবা and you will see that this is just this okay এইটো আৰু এইটো বস্তু same হ'ব same আহিব that means this is just so এইটো full proof to কৰা তোমালোকে কৰিবা পুৰা বস্তুটোৰ ম্যাপ মই দি দিলো fine তাৰ মানে some operator acting on psi এই বস্তুটো dual হ'ব তাৰ dagger operating on the dual vector
কোনটো পাৰ্ট লাষ্ট পাৰ্টটো এইটো মোচাৰ পিছত তাই যে ছাৰ কৈছে মই আনডু কৰিব বিচাৰিছিলোঁ আনডু ক'ত আছে আনডু নহয় লাষ্টৰটো হ'ল j equal to 1 to n x n j star psi j star এইটো লাষ্ট ওকে ফিউচাৰৰ ক্লাছেছবোৰ তেনেকুৱা আনডু পচিবল হ'ব ফিউচাৰ মানে বেছি দিন নহয় ফিউচাৰত VR টাইপৰ ক্লাছেছ হ'ব VR লগাই ল'বা তোমালোকে ঘৰত তেতিয়া আহিব নালাগে স্মাৰ্টো নালাগে তোমালোকে VR লগাবা ৰুমত থাকিবা এণ্ড এইটো ক্লাছৰুমত আমি চব আহি যাম মানে এইটো ভাৰ্চুৱেল ৰুম হ'ব মই ঘৰত লগাম মই এতে থিয় হৈ যাম বৰ্ডো থাকিব এণ্ড তোমালোকে ঘৰত শুই লগাবা এতে আহি যাবা পুৰা ৰুমত পুৰা নিজৰ নিজৰ চিটত বহি থাকিবা ইণ্টাৰেক্ট কৰিবা এণ্ড ইউ কেন ইভেন টাচ পিপল চ' এই টাচ ছিগনেলবোৰ থ্ৰু ইণ্টাৰনেট মানে আমি তোমাৰ ছিগনেলটো ব্ৰেইনত যাব এণ্ড ফিলিং অফ টাচটো ফিল কৰি থাকিবা এণ্ড এতে বৰ্ড চৰ্ডত লিখি থাকিব laws still applied virtual হলে ঠিক আছে থ্ৰী বডি প্ৰব্লেম দেখিছা নেকি থ্ৰী বডি প্ৰব্লেম এটা মেকানিক্সৰ ওল্ড প্ৰব্লেম যেটো সলভেবল নহয় নাইস যেনেকুৱা দুটা বডি সান এণ্ড আৰ্থ সলভেবল নাইসলি কম্পেক্ট ফৰ্মৰ সলিউশন আছে তিনিটা বডি থাকিলে এইটো নোৱাৰো কেওস হৈ যায় ওকে আচ্ছা ওকে এইটো হৈছে সো উই মুভ অন লাষ্ট পাৰ্টত যেটো আছিল এইটো প্ৰুফ কৰিলো লাষ্ট পাৰ্টত আছিল আমাৰ হাৰ্মিশিয়ান অপাৰেটৰৰ নাইস প্ৰপাৰ্টিজ ডিসকাস কৰিছিল এই প্ৰপাৰ্টিজ বোৰ স্টাৰ্ট কৰিছিল সো ফাৰ্স্ট থিং ফাৰ্স্ট যিকোনো আমাৰ এটা হাৰ্মিশিয়ান অপাৰেটৰ আছে ধৰা let's call that q এটা হাৰ্মিশিয়ান অপাৰেটৰ আছে হাৰ্মিশিয়ান অপাৰেটৰ প্ৰপাৰ্টি কি the dagger equal to itself okay আমাৰ এনেকুৱা কিয় লাগে অপাৰেটৰ্স because এইবোৰৰ আইগেন ভ্যালুজ ৰিয়েল হয় ৰিয়েল হয় সো আমাৰ ফিজিক্যাল অবজারভেবলস বোৰ যেহেতু অবজার্ভ কৰিলে এক্সপেৰিমেন্ট কৰিলে ৰিয়েল নাম্বাৰ ৰিজাল্ট আহে সো আমাৰ এনেকুৱা অপাৰেটৰ্স লাগে যিবিলাকৰ আইগেন ভ্যালুজ যাতে ৰিয়েল হয় সো গুড এণ্ড যদি কুইকলি প্ৰুফ কৰিব লাগে সো লেটস ট্ৰাই কিউৰ ধৰা এটা আইগেন ভেক্টৰ হল কিউ সো এই নোটেশনটো আকৌ এবাৰ কৈ দিও তোমালোকক ফাৰ্স্ট টাইম যেটো কনফিউজিং হৈছিল অফ কোর্স আমি আগতে তোমালোকে মেট্ৰিক্সত এনেকুৱা লৈছিলা আই থিংক আইগেন ভ্যালু ইকুৱেশ্যন এ টু তোমাৰ হেই মেট্ৰিক্স অপাৰেটৰ আছিল এক্স টু আইগেন ভেক্টৰ আছিল লেমডা টু আইগেন ভ্যালু এণ্ড এক্স টু আইগেন ভেক্টৰ এতিয়া ডিৰাকৰ নোটেশনত ডিৰাক নোটেশন ইউজ কৰি আছো এইবোৰ যে কেট সেট এইবোৰ ডিৰাক নোটেশন ওকে সো এটা আমাৰ মেট্ৰিক্স নহয় ইন জেনাৰেল সাম অপাৰেটৰ হেইটো এনেকুৱা এ ক্যাপ দি ইউজ কৰিম আমি ওকে এণ্ড আইগেন ভেক্টৰটো এটা আইগেন ক্যাট হৈ যাব ভেক্টৰটো সো এনেকুৱা লিখা যায় ইন প্ৰিন্সিপল which means তোমার এই a অপারেটৰৰ আইগেন ভেক্টৰ হল x তার corresponding আইগেন ভ্যালু ল্যামডা and আইগেন ভেক্টৰ x but quantum mechanics আমার বহুত সিম্বল ইউজ হ'ব না আমার ইকোনমিক্যাল হ'ব লাগিব অলপ সো আমি কি কৰিম নোটেশন এনেকুৱা ইউজ কৰিম যেটো বেছি মানে বেছি সিম্বল ইউজ কৰিব নালাগে সো ফৰ এক্সাম্পল যদি ধৰা a অপাৰেটৰ ইউজ কৰি আছো আৰু যদি আমি বুজাই আছো যে a operator eigenvector then let's just call that this okay an eigenvalue to same bostu to a di bujhao pari okay it's like amak ei je ei notation to e bujhabo okay bhitorot etu jodi homai ase this whole thing is an eigenvector jar corresponding eigenvalue is a so bhitorot enekwa symbol use korisu aru full notation likhisu mane it's a vector
একোই নাই সাইডত মানে ইটস এ নাম্বার সো আইগেন ভ্যালু তার করসপন্ডিং আইগেন ভেক্টৰ সো এনেকুৱা ইমান এক্স এক্স লেমডা ইমান নাম্বাৰ ইউজ মানে ভেৰিয়েবল এ লেমডা এক্স তিনিটা ভেৰিয়েবল ইউজ হৈছে ইয়াতে আমাৰ অলপ মিনিমাল হৈ যায় জাস্ট দুটা জাস্ট এইটো ডাঙৰ এইটো সৰু okay that's it so এনেকুৱা নোটেশন আমি ইউজ কৰিম যে মোমেন্টামৰ আইগেন ভেক্টৰ মোমেন্টাম সৰু এটা দি এনেকুৱা বুজাম and corresponding p and p and ধৰা যদি আইগেন ভেক্টৰছ এনেকুৱা এটা তো না থাকে 3x3 ম্যাট্রিক্স হলে তিনিটা আইগেন ভেক্টর থাকে রাইট and it depends on space to dimension কি so 3 dimension of তিনিটা থাকে n dimension of n টা থাকিব actually okay so in that case এইবোৰৰ নাম দি দিয়া যায় so ধৰা p1 এটা আইগেন ভেক্টৰ তাৰ corresponding p1 এটা আইগেন ভ্যালু same তাৰ আৰু আইগেন ভেক্টৰছ আছে p2 and so on n number of আইগেন ভেক্টৰছ থাকিব পাৰে রাইট সো এইটো নোটেশন কাস্টমড হৈ যাব তোমালোকে ইউজ কৰি কৰি যে ওকে পি অপাৰেটৰৰ যদি হয় আমি এই তাৰ আইগেন ভ্যালুৰ ভিতৰত সোমাই সেইটো নোটেশন ইউজ কৰিম আমি আইগেন ভেক্টৰৰ কাৰণে পি অপাৰেটৰৰ আইগেন ভেক্টৰ ওকে বেলেগৰ নহয় তেতিয়া আৰু সুবিধা আছে একচুয়ালি আৰু সুবিধা কি হয় তেতিয়া সেম স্টেটটোৰ ওপৰত যদি আমাৰ x অপাৰেট কৰিব লাগে দেন উই নো যে এইটো নহব কাৰণ এইটো দেখা পালে তোমালোকে বুজি পাবা ও এইটো তো মোমেন্টামৰ আইগেন ভেক্টৰ হয় x ৰ আইগেন ভেক্টৰ নহব এইটো সো ইকুয়াল টু p1 ইনটু p1 না থাকে it will be something else whatever চেঞ্জ হৈ যাব সো এইবোৰ ইজিয়াৰ হয় তেতিয়া এই সিম্বল মানে এনেকুৱা নোটেশন ইউজ কৰি সো আমি তেনেকুৱা নোটেশন ইউজ কৰি আছো সো কিউৰ যদি আইগেন ভেক্টৰ লাগে আমাৰ দেন আমি ভিতৰত সৰু কিউ তেনেকুৱা লিখিম ওকে আমাৰ ফাৰ্স্ট কি প্ৰুফ কৰিব লাগিব আইগেন ভ্যালুজ অফ হাৰ্মিটিয়ান অপাৰেটৰ্ছ আৰ ৰিয়েল সো আমি কি কৰিম এটা আইগেন ভেক্টৰ ধৰি লম সো কিউৰ আইগেন ভেক্টৰ এটা ধৰিলো ধৰা কিউ অপাৰেট কৰিলো কি হ'ব এটা আইগেন ভ্যালু ওলাব and then same থাকি যাব রাইট নাও লেটস সে আমি কি কৰিম এইটো সাইডৰ পৰা কিউৰ ডুৱেলেদি প্ৰডাক্ট লম সো কি হ'ব এতে আৰু সেইটো সাইডতো আহিবই এনেকুৱা হ'ব প্ৰডাক্ট লৈছো এই বস্তুটোৰ শৰ্ট হ্যান্ড নোটেশন হল মাজত স্যান্ডউইচ হৈ কিউ সোমাই যাব জাস্ট বুজিছা চোৱা এনেকুৱা আছে এইটো এই সাইডৰ পৰা আহিছে লাগে জয়েন হৈ গৈছে and it's legal মই কৈছো ইলিগাল কোনবিলাক এইবিলাক বস্তু ইলিগাল এনেকুৱা হ'ব নোৱাৰে এইটো এইফালে মাৰি আছে এইবোৰ বস্তু লিগাল নহয় ওকে বা ধৰা এইটো সাইডত কিউ অপাৰেটৰ বহি আছে or ধৰা এইটো সাইডত অপাৰেটৰ বহি আছে দিস আর ইলিগাল অপাৰেটৰ কেটৰ এইটো সাইডতেই থাকিব পাৰে and ডুৱেলৰ এইটো সাইডতেই থাকিব পাৰে and this kind of things are not allowed যদি এনেকুৱা টাইপৰ বস্তু থাকে ব্ৰেকেটত সোমাই দিবা এই মিলি বস্তুটো কি এটা প্ৰডাক্ট ওকে নাম্বার এইটো এলাউড এজনে আনজনে দুজনে একেলগে পোক কৰিব পাৰে পিঠিও লগাব পাৰে কাৰণ বেক সাইডত বাৰ কৰিব নোৱাৰে ওকে সো এইবাৰ লিগেল ইলিগেল তোমালোকে প্ৰেক্টিছৰ লগত আহি যাব নো ইস্যুজ সো এই ফালৰ পৰা এইটো দি আমি কি মাৰিছো তাক প্ৰডাক্ট লৈছো সো কি হল কিউ আৰু কিউ আছিল ই আহি লাগি গল এটা স্যান্ডউইচ হৈ গল এর একটা স্পেশাল মিনিং আছে পিছত পাম সোয়া মোবাইলটো রাখি দিয়া ডিস্ট্রাকশন হব ফ্লাইট মোডত থৈ দিয়া ওকে এই ফালৰ পৰা মাৰিলো ঠিক আছে স্যান্ডউইচ হৈছে এই ফালৰ পৰা মাৰিলে কি হ'ব এইটো সো এটা নাম্বার কিন্তু জাস্ট এ নাম্বার সো নাম্বার বাহিৰত ওলাই আহি যাব পাৰে
No problem at all. এইটোৰ মানে কি some a vector dot some 3 into b ধৰা so 3 to বাহিৰত আলি a dot b vector তাৰমানে এইটো সাইডত কি হ'ব এই নাম্বাৰটো বাহিৰত আহি যাব nq into q ওকে ফাইন এইটো সাইড হল ধৰা আমাৰ 1 নম্বৰ নেক্সট আমি কি কৰিম q ড্যাগাৰ এদি আমি অপাৰেট কৰিম হেৰিৰ ওপৰত বেক সাইডৰ ডুৱেলটোৰ ওপৰত কৰিলো আমি ধৰা সো কি পাম অবভিয়াসলি এইটো বস্তুৰ ডুৱেল হল এইটো আগতে আমি কৈছো যোৱা ক্লাছত যে এই বস্তুটো ডুৱেল এইটো সো দিস ইকুয়াল টু দিস তাৰ মানে এইটো সাইডো এইটো পিছত ডুৱেল হ'ব and এইটো পিছত ডুৱেল মানে এইটো উল্টি যাব এইটো স্টাৰ হৈ যাব so this is q and this is q star হল এতিয়া আমি কি কৰিম এই বস্তুটোৰ ইফালৰ পৰা মাৰিম এটা প্ৰডাক্ট সো কি হ'ব both সাইডত এতে q মাজত q ড্যাগাৰ থাকিব হেতু আহি এতে স্যান্ডউইচ কৰি দিব and এইটো সাইডত কি হ'ব এনেকুৱা q q star q বাট এইটো কি হয় জাস্ট এটা নাম্বার হয় আফটার অল স্টার হলেও সো কি হ'ব বাহিৰত ওলাই আহিব n q q থাকি যাব সো q আমি বাহিৰত লৈ আহিব নোৱাৰো q ডায়াগ্ৰাম বাহিৰত লৈ আহিব নোৱাৰো বিকজ নাম্বার নহয় it's an operator তো বাহিৰত আমাৰ লৈ আহাৰ কোৱেশ্চন নথে বাট এতিয়া আমি কি কৰিম 1 minus 2 কৰিম equation 1 minus equation 2 কৰিলে আমি পাম equal to q minus q star আৰু এই বস্তুটো কমন q আৰু q ৰ ইনাৰ প্ৰডাক্টটো কমন ওকে এন্ড নাও ইয়াতে বস্তুটো চোৱা এইটো মিনিং কি মাজত q minus q ড্যাগাৰ আছে আৰু দুয়োফালৰ পৰা স্যান্ডউইচ এই বস্তুটো চোৱা আমি এই প্লাগটো বাহিৰত যদি ৰাখি দিও এনেকুৱা এই ফালৰ পৰা q এ মাৰিছে এই ফালৰ পৰা q এ মাৰিছে ভিতৰত সোমাই আছে q minus q ড্যাগাৰ isn't this equal yes this is q minus this হয় but then q equal to q ড্যাগাৰ যদি হাৰ্মিশিয়ান অপাৰেটৰ হয় q equal to q ড্যাগাৰ so that means this thing equal to 0 operator it's 0 so that means a2 side 0 equal 0 equal to q minus q star times q now q to কি আছিল some eigenvector আছিল আমাৰ q operator which is not 0 null vector নহয় তো null vector নহয় so যদি null vector নহয় এই বস্তুটো কি হয় নিজৰ লগত ডট প্ৰডাক্ট তাৰ মানে তাৰ লেংথৰ স্কয়াৰ হয় obviously which is not 0 so this thing is nothing but mod q square this is not 0 আমি ধৰিছো এটো 0 না ধৰা নাই তো আমি so that means this has to be 0 either this is 0 or this is 0 but this is not 0 so this must be 0 তার মানে কি q equal to q star তার মানে কি eigenvalue is real okay this eigenvalue is real okay next interestingly eigenvectors বোৰ perpendicular হয় এটো আমি কুইকলি প্রুফ কৰিম যে ইহতৰ eigenvalues real আৰু eigenvectors বোৰ perpendicular হয় সো perpendicular দেখাব লাগিলে দুটা eigenvector লব লাগিব
Yes, দেখাব লাগিব তাৰ অপাৰেটৰ ইউজ কৰিব লাগে ক'ত ইউজ মানে কেপিটেল ইউজ কোনটো পইণ্টত কোৱা সব তেল ওলাই আহা এইটো অ' চিম্বল আচ্ছা আচ্ছা ঠিক আছে এইটো দিয়াটো ভাল একচুৱেলি যিটো নোটেশ্যন আমি ইউজ কৰোঁ কনচিষ্টেণ্টলি একে নোটেশ্যন ইউজ কৰাটো ইম্পৰ্টেণ্ট বুজিছা সদায় ইউজ কৰাটো ভাল আৰু অপাৰেটাৰ ওপৰত নিদিলে কিবা নাম্বাৰ বুলি ভাবি ল'ব পাৰে কোনোবাই চ' ইটছ বেটাৰ টু ইউজ ইট কিছুমান কিতাপত ইউজ নকৰে গোটেই কিতাপত ধৰি লয় যে এনেকুৱাই আৰু আপাৰ লেটাৰ যদি হয় ডাঙৰ যদি হয় দেন ইটছ অপাৰেটাৰ লোৱাৰ যদি হয় ইটছ এ নাম্বাৰ তেনেকুৱা টাইপৰ কনভেনশ্যন ইউজ কৰে কিছুমানে অঁ মেট্ৰিক্সৰ ক্ষেত্ৰত য়েছ ডাঙৰটো মানে মেট্ৰিক্স লোৱাৰ লেটাৰটো নাম্বাৰ তেনেকুৱা টাইপৰ যিটো ইউজ কৰিবা কনচিষ্টেণ্টলি মোৰ মতে হেডটো ইউজ কৰা ভাল ডিগ্ৰীত তেনেকুৱা অ'কে So এতিয়া নেক্সট প্ৰপাৰ্টি হ'ল হাৰ্মিচিয়ান অপাৰেটৰ যদি হয় eigenvectors are orthogonal so অৰ্থ নৰ্মাল কৰি দিয়া যায় যদি সবকেইটাৰ আমি হেৰি ধৰো eigenvectorsবোৰ যদি নৰ্মালাইজ কৰি দিওঁ মানে তাৰ ম্যাগনিটিউড যদি 1 বুলি ধৰো দেন অৰ্থ নৰ্মাল ওকে ইয়াত স্লাইট এটা হেৰি আছে সাটলটি আছে যেটো তোমালোকৰ এতিয়া নালাগে ডিজেনাৰেসি বুলি যেতিয়া আহিব তেতিয়া এই কমপ্লেক্সিটি আমি ডিল কৰিম ডিজেনাৰেসি মানে হল তোমালোকে জানা চাগে দুটা আইগেনভেক্টৰৰ সেম আইগেন ভ্যালু হৈ যাব পাৰে সৰি এটা আইগেনভেক্টৰ ইয়েস দুটা ডিফারেন্ট আইগেনভেক্টৰ সেম আইগেন ভ্যালু থাকিব পাৰে এইবিলাকৰ ডিজেনাৰেসি কয় ৰাইট নাও আমি হেইটো নধৰো আমি এতিয়া কি ধৰিম আমাৰ যিমান আইগেন ভেক্টৰস আছে সব কেইটাৰ করসপন্ডিংলি নিজৰ নিজৰ বেলেগ বেলেগ আইগেন ভ্যালুজ আছে সো নো ইস্যুস রাইট হেইটো কেসতো অৰ্থগোনাল হয় বাট অলপ মানে হেৰি কৰিব লগা হয় জিমনাস্টিক্স ওকে যেটো এতিয়া নেসেসারি নহয় উচল কোড ওকে সো কি কৰিব লাগিব অৰ্থগোনাল দেখাব লাগে এটলিস্ট দুটা আইগেন ভেক্টৰ ধৰিব লাগিব ৰাইট সো লেটস সে আমি এটা আইগেন ভেক্টৰ ধৰিলো q ইয়েস এটা q ধৰিলো ধৰা সো তাৰ আইগেন ভ্যালু q এন্ড আৰু এটা ধৰিম q prime ধৰা ওকে সো দিস ইজ ওকে এইটো পালো এতিয়া আৰু এটা আইগেন ভেক্টৰ আমি ধৰিম q prime so let's say 1 q prime q prime এনেকুৱা আৰু এইটো ঘূৰাই দিম কাৰণ আমাৰ আলটিমেটলি q আৰু q prime ৰ মাজত এইটো লাগিব ডট প্ৰডাক্টটো সো ঘূৰিব লাগিব তো নহলে ডট প্ৰডাক্ট কেনেকৈ ল'ম আমি ওকে সো ঘূৰাব লাগে যদি এইটো ঘূৰাই দিয়া সো এইফালে হ'ব q prime এইফালে এইটো q dagger হৈ যাব ঘূৰিলে কি হয় এন এইফালে q prime হৈ যাব এন ইটো q prime star বাট আমি জানো ইটস রিয়েল সো নালাগে রাইট অর লেখা থাকিলে কোনো থাকিব দিয়া নেক্সট স্টেপত লিখি দিম it is this because all the q primes are q's okay and also this is also equal to q কারণ হার্মিশিয়ান অপারেটর ওকে সো এইটো এটা ইকুয়েশন আছে আমাৰ এন্ড এইটো আৰু এটা ইকুয়েশন আছে এতিয়া আমি কি কৰিম আকৌ আগৰ নিচিনা
সেম যাতে এটা সাইড হয় যাতে মাইনাস কৰিলে 0 হৈ যায় তেতিয়া ডট প্ৰডাক্ট ইকুয়াল টু 0 দেখাবলৈ আমাৰ সুবিধা হ'ব ৰাইট সো আমি কি কৰিম চোৱা ইফালে কিউ আছে কিউ প্ৰাইম দি এটা ডট লৈ লম সো এতিয়া কিউ প্ৰাইম ডট কিউ আহিব ইয়াতো ইফালে কিউ প্ৰাইম আছে ইফালৰ পৰা কিউ দি ডট লৈ লম সো সেম কিউ প্ৰাইম ডট কিউ হৈ যাব দেন মাইনাস কৰিলে 0 হৈ যাব সো আমি 1 অৰ কি কৰিম ইফালৰ পৰা এটা কিউ প্ৰাইমেৰী ডট লম এনেকুৱা 1 অৰ ওপৰত কৰিলে কি পাবা কিউ প্ৰাইম মাজত স্যান্ডউইচ হৈ থাকিব কিউ এন এইটো সাইডত আছে কিউ ডেফিনিশন এই যিবিলাকৰ ইকুৱেল হয় তাৰ নাম হল হাৰ্মিটিয়ান অপাৰেটৰ বুজিছা এটোতো ডেফিনিশন যে আমি এনেকুৱা অপাৰেটৰে লম যিবিলাকৰ হাৰ্মিটিয়ান এডজয়েন্ট ইকুৱেল টু দেমসেলভস হয় ওকে তাৰ কাৰণ এইবোৰ যে কিয় লাগে দ্য কোৱেশ্চন ইজ এনেকুৱা অপাৰেটৰ আপুনি কিয় ল'ব দে এক্সিষ্ট কিয় ল'ব আপুনি বিকজ ইজ এ ৰিয়েল আইগেন ভ্যালু সেকেন্ডলি তুমি চোৱা ওকে ৰিয়েলৰ কাৰণেই মেইনলি আমাৰ ইন্টাৰেস্টটো ওকে সো ডট লৈছো এইটো ইকুৱেশনত ইফালৰ পৰা কিউ প্ৰাইমেৰী এইটো সাইডত কি হ'ব এই কিউ টু নাম্বাৰ হয় সো ই ওলাই আহি থাকিব বাহিৰত সো বাহিৰত থাকিব দিয়া এন্ড ইফালে কিউ প্ৰাইমেৰী মাৰিছো ইফালে কিউ আছে গুড এইটো ইকুৱেশন নাম্বাৰ 3 ধৰা নেক্সট এইটোত কি কৰিব লাগিব ইফালে কিউ প্ৰাইম আছে ইফালৰ পৰা কিউ দি মাৰিলে ইফালৰ পৰা সো টুত কৰিলে কি পাম আমি সেম বস্তু পাম স্যান্ডউইচ কিউ প্ৰাইম কিউ মাজত কিউ ইকুয়াল টু কি হ'ব কিউ প্ৰাইম টু ওলাই আহিব এন ইফালে কিউ প্ৰাইম ডট কিউ fourth equation না এতিয়া 3 minus 4 কৰি চোৱা এইটো সাইড এক্স্যাক্টলি ইকুয়াল সো 3 minus 4 কৰিলে এইটো 0 আহিব এইটো সাইডত q minus q prime হৈ যাব and then this thing now the question is either this is 0 or this 0 now এইটো তো 0 হ'ব নোৱাৰে কারণ আমি দুটা ডিফারেন্ট আইগেন ভেক্টর লইছো ইহতর বাই ডেফিনিশন আইগেন ভ্যালুজও ডিফারেন্ট সো কিউ প্রাইম ইজ নট ইকুয়াল টু কিউ আমি ধরি লইছো প্রথমতে সো দিস ক্যানট বি 0 and this has to be 0 তার মানে কিউ প্রাইম ডট কিউ ইকুয়াল টু 0 তার মানে আইগেন ভেক্টরস যদি ডিফারেন্ট হয় ইহতর মাজত ডট প্রোডাক্ট 0 হয় they are perpendicular so they are orthogonal okay তার মানে আমি কি পালো হার্মিটিয়ান অপারেটরসৰ আইগেন ভ্যালুজ বোৰ কি হয় রিয়েল হয় ইহতৰ আইগেন ভেক্টৰস বোৰ অর্থোগোনাল হয় নাইস ওকে থার্ড পার্ট আমি প্রুফ নকৰো বাট আমি স্টেটমেন্টটো দিম on third part or proof first of all in fact এইবোৰ proof তোমালোকৰ necessary নহয় right now master degree হ'ব but third part to কাৰণে much more rigorous mathematics or দৰকাৰ okay so third part to কি orthogonal চোৱা orthogonal vectors পাইছা তুমি eigen vectors পাইছা orthogonal eigen vectors or use আছে তোমালোকে জানা যে i j k বোৰো অর্থোগোনাল আইগেন ভেক্টর হয় রাইট x y z ডিরেকশনত যে i j k ভেক্টর যে আছে হেবোৰ কি হয় পারপেন্ডিকুলার হয় আর হেই পারপেন্ডিকুলার ভেক্টরস বোৰ এটা স্পেশাল পারপাস আমাক সার্ভ করে আমাক এটা কোঅর্ডিনেট সিস্টেম দিয়ে এটা বেসিস দিয়ে এটো আমাৰ বেসিস বুলি কোৱা হয় এইবিলাক ল্যাঙ্গুৱেজত বেসিস ভেক্টরস বুলি কোৱা হয় এই যে i j k মানে যিবোৰৰ টার্মসত এনি ভেক্টরস লিখা যায় ইহতক বেসিস ভেক্টরস বুলি কোৱা হয় জেনারেল টার্ম সো i j k এটা কাইন্ড অফ বেসিস ভেক্টরস ইন 3 dimension
যেহেতু এই হার্মিশিয়ান অপারেটৰৰ আইগেন ভেক্টৰছবোৰ অৰ্থগোনাল, can we use them as a basis vectors? Why not? তোমাক যদি ijk কিয় আৰু বেলেগ তিনিটা যদি মই abc পারপেন্ডিকুলার ভেক্টরস দি দিওঁ, সেই তিনিটা তুমি যদি হেৰি কৰি দিয়া ম্যাগনিটিউডেদি ডিভাইড কৰি দিয়া, দেন তিনিটা ইউনিট ভেক্টরস পাবা। সেই তিনিটা ইউনিট ভেক্টরস will serve as basis, right? So ইয়াতে যেহেতু হার্মিশিয়ান অপারেটৰছৰ আইগেন ভেক্টৰছবোৰ ৰেডি-মেড অৰ্থগোনাল হৈ আছে, just use them as basis vectors. ইয়াতে এটাই জাস্ট কোয়েশ্চন আছে যে বেসিস ভেক্টরস হ'ব লাগিলে 3 ডিমেনশনত তিনিটা লাগে, 2 ডিমেনশনত দুটা লাগে, n ডিমেনশনত nটা লাগিব, কিন্তু আদারওয়াইজ নো nটা তো হবই। why? কারণ এই অপারেটরটো কত এক্ট কৰে চোৱা, কাৰ ওপৰত? এইবিলাক কেটৰ ওপৰত। আৰু এই কেটবোৰ কোন ডিমেনশনাল স্পেসত আছে? সাম n ডিমেনশনাল স্পেস, মিনিং হোৱাট? কলাম হিসাবে লিখিলে nটা কম্পোনেন্টস থাকিবই, রাইট? অলপ মুছো এতিয়া চোৱা, এইটো বস্তু যে আছে, এইটো যদি n ডিমেনশনাল বস্তু হয়, দেন এটা কি থাকিব? সাম q1 q2 এনেকুৱা কৰি কৰি qn হ'বই লাগিব। এন এইটো যদি হয়, তোমাৰ অপাৰেটৰ যদি ইয়াৰ ওপৰত এক কৰিব লাগে, সেই অপাৰেটৰটো কি হ'ব লাগিব? n ক্ৰছ n হ'বই লাগিব, হ'বই লাগিব। সো n ক্ৰছ n যদি হয়, তাৰ ইয়াত কেইটা আইগেন ভ্যালুজ হ'ব? n নাম্বার। n সো আইগেন ভেক্টরস কেইটা হ'ব? n টা। সো n টা অর্থগোনাল আইগেন ভেক্টরস যদি আছে, then we have it. পুরা n ডিমেনশনাল স্পেসও nটা পুরা আমার অর্থগোনাল ভেক্টরস আছে। জাস্ট তুমি নরমালাইজ করে দিয়া, ইয়তর ম্যাগনিটিউডে দি ডিভাইড করে দিয়া, then you have it, a basis. Okay? So in fact আমি লজিক্যাল আর্গুমেন্টে দি প্রুফে করিলো যে কমপ্লিট বেসিস হয় বলি। কমপ্লিট হয়ে গেল। n ডিমেনশন তো আমার n+1 টা না লাগে। কি আকৌ কোৱা? তুমি মাছকে লগাই থাকা মানে ইয়াতে কিন্তু দাস নাই আমাৰ ইমান। কোৱা। অপারেটরত যদি n ক্রস n না থাকে, আমি তেনেকুৱা অপারেটর ধরিব নোৱাৰো, নট এলাউড। ওকে, কারণ সেই মাল্টিপ্লিকেশনটো নাজানো তো কেনেকুৱা। কারণ সো আমার রিকোয়ারমেন্ট কি? অপারেটরে কেটৰ ওপৰত অপারেট কৰি, সো অপারেটরে কেটৰ ওপৰত অপারেট কৰি সেম টাইপৰ কেট দিব লাগিব। দ্যাটস দ্য রিকোয়ারমেন্ট। ইটস এ লিনিয়ার অপারেটর। আগদিনা মই কৈছো, সো এনেকুৱা বস্তুৰ ওপৰত অপারেট কৰিলে আকৌ সাম সর্ট অফ সেম এনেকুৱা nটা থকা বস্তু দিব লাগিব। এটো যদি দিব লাগে, দিস থিং হ্যাজ টু বি n ক্রস n। ওকে, সো ফর এনি ফাইনাইট n ডিমেনশন, সো ইয়াতে এটা কথা আছে কিন্তু, এই যে কমপ্লিট বেসিস ফর্ম করে, এইটো আমি কি আর্গুমেন্টে দি প্রুফ কৰিছো? n ক্রস n ডিমেনশনাল ম্যাট্রিক্স আছে, nটা আইগেন ভ্যালুজ থাকিব, nটা আইগেন ভেক্টরস থাকিব, সব কেইটা অর্থগোনাল। সো আমি nটা পাই গলো, ইটস ডান। দিস আর্গুমেন্ট ইজ ভ্যালিড এন্ড পারফেক্টলি ইটস এ প্রুফ, বাট ফর ফাইনাইট n। ওকে, ফাইনাইট n এতিয়া যদি কো ইনফিনিট ডিমেনশনাল স্পেস হয়, এটো ভ্যালিড হ'ব। ভ্যালিড হয়, বাট ইউ ক্যানট প্রুফ ইট লাইক দিস। ইউ ক্যানট বি সার্টেন। ইনফিনিটি এটা বেলেগ বস্তু। ওকে, বাট it has been proven যে ইনফিনিটি এটো লৈ যোৱা যায়। ইনফিনিট ডিমেনশন স্পেস হলেও হার্মিশিয়ান অপারেটৰৰ কি হ'ব? আইগেন ভেক্টরস বোৰে এটা কমপ্লিট বেসিস দিব আমাক, ইভেন ইফ দ্য সাম মানে ডিমেনশন যেটো আছে goes to infinity, even then. ওকে, এইটো কনভার্জেন্স প্রুফস আছে, মাস্টার ডিগ্রিত লাগিলে কৰিবা। ওকে,
So this part আজি মানে যেটো wait কৰি আছিলো, we are prepared for this now. So let's say some Hermitian operator Q আছে, enter সব কেইটা আইগেন ভ্যালুজ এন্ড আইগেন ভেক্টরস পাইছা তোমালোকে। আইগেন ভেক্টরস বোৰ ধৰা Q prime লিখিছিলো তো, just name them by assigning some numbers, Q1, Q2, Q3, name them like this, then it becomes easier. Prime sign কিমান লিখি থাকিবা, so just call something 1 আৰু এটা 2 আৰু এটা 3 তেনেকুৱা কৰি দিয়া, কৰিলে আইগেন ভেক্টৰস বোৰ কি পাম আমি, এনেকুৱা কিয় লিখিছো, পুৰা সেটটো বুজাব, পুৰা সেটটো বুজাব। let's say n equal to 1 2 এনেকুৱা ডট ডট এইটো ফুল q1 q2 q3 n number of তোমার হেই বেসিস টু পাই গলা। It's like saying this thing, the same thing, 3 dimension of এইটো আমার n dimension of এইটো, ওকে। আৰু এইবিলাক স্পেশাল কারণ কিউর আইগেন ভেক্টরস হয় তোরকে। So that means here eigen values jo আছে vectors or eigen ket eigen values আছে, values বোৰ same বস্তু লিখা হ'ব এনেকুৱা, ওকে। and meaning কি q যদি যিকোনো এটা qn ৰ ওপৰত অপাৰেট কৰা কি পাম আমি এইফালে তাৰ corresponding eigen value and then again, right? So আমি কি প্রুফ কৰিছো, এই qn বোৰে এটা কমপ্লিট বেসিস দিয়ে। So just like any vector a can be written as some a1 I cap plus a2 j cap plus some a3 k cap, any vector, any three-dimensional vector যদি এইবোৰৰ টার্মছত লিখা যায় with some coefficients, and এই coefficients বোৰ কি, a vector or I direction of projection, a vector or j direction of projection and k direction of projection. Similarly যদি আমি প্রুফ কৰিছো যে এইবোৰো n dimensional স্পেসত আমাৰ পুরা ij k নিচিনা এটা ফুল সেট দি দিয়ে ইউনিট ভেক্টৰছৰ। That means কি এই n dimensional space or n নিচিনা যদি এটা arbitrary vector হয়, arbitrary any random vector in any direction, let's call that psi to eigenvector নহয় q, okay, psi eigenvector নহয় q, psi is some other vector, any other vector, pick it yourself, আমি লৈছো এটা, but যেহেতু আমার এই কিউ বোরে আইজেক এর নিচিনা সেট এটা বনায়, আমি এই ভেক্টরটো কেনেকুৱা লিখিব পাৰো, সাম c1 q1 c2 q2 c3 q3 dot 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 cn qn, বুঝিছা নেকি? It's just like some coefficient a1i, a2j, a3k, ইয়াতে n dimensional space, এইবোৰ unit vectors, n tas, n লগতে coefficients আছে, and এই coefficients বোৰ কি, just like that c22 হল এই psi যে random vector টো আছে তাৰ q2 directionত projection, projection তুমি ইজিলি পাই যাবা, এই q2 ইউনিট ভেক্টৰে দি এই ফালৰ পৰা ডট লৈ চোৱা, if you do that কি হ'ব, q2 dot q1 0 হ'ব কাৰণ অৰ্থগোনাল, q2 dot q2 1 হৈ যাব, so you get c2 বাকি সব 0, so c2 equal to this thing, okay, so this is good. So in summation notation n equal to 1 to capital N sum cn qn, সেইবোৰ আইজেকে নোটেশন আমি আগতে সিম্পলিফাই কৰি এইটো বনাইছিলো, রাইট, তেতিয়া এনেকুৱা লিখিছিলো
Okay? So, এতিয়া চোৱা any vector লিখিছো and আমি জানো cn বোৰ কি হয় cn are just সেইটো ডিৰেকশ্যনৰ ইউনিট ভেক্টৰৰ লগত যি ভেক্টৰটো এক্সপান্ড কৰিছা সেই ভেক্টৰটো ডট ললে তুমি কম্পোনেন্ট পাই যাবা নাও কিউ ভেক্টৰে যদি তোমাক এনেকুৱা এটা বেস ফুল এটা ধৰা বেসিস দিয়ে সাম আদাৰ পি এটা যদি অপাৰেটৰ হয় আৰু হেইটো যদি হাৰ্মিশিয়ান হয় that will also give you another set right special to ekো নাই same space ot kintu so q eta operator ase tumar jodi eta p aru eta beleg operator thake but same space ot so it's also n cross n tar ki hobo enekwa tar nijor eta heri thakibo eibor and eigen values thakibo right same random vector 2 what is special about q1 q2 q3 so etia soa ijk vectors e ijk vectors e ami first class ot saga koisilo je progyane eneko ijk loise loi eta random etu vector iar terms ot likhise প্ৰশান্তই ভাবিছে নহয় মই অলপ ঘুৰাই এনেকুৱা টাইপৰ ijk লম ভেক্টৰ তো ঘুরি না যায় এটা এবস্ট্রাক্ট বস্তু বাট এতিয়া কি চেঞ্জ হবো তেনে হলে projections বোৰ চেঞ্জ হবো কম্পোনেন্টস বোৰ চেঞ্জ হবো সো p অপারেট q অপারেটরে তোমাক সাম কাইন্ড অফ ijk দিছিল অপারেটর টু যদি চেঞ্জ হই যায় তোমার হেই ijk বোৰ চেঞ্জ হই যাব এজ এ রেজাল্ট ভেক্টর চেঞ্জ নহয় but projections বোৰ চেঞ্জ হই যাব that means this will also be equal to some b1 now different coefficient and vectors bur ki hobo p1 plus some d2 p2 some d3 p3 dot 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 some dn pn eto bujisa niki it's like tumi use korisa some unit vectors shubhankar use korise aru eta unit vectors okay অর্ণবে কব যে হেৰি কৰো মই আৰু এটা অপাৰেটৰ ইউজ কৰিম এইটো অপাৰেটৰ তাৰ নিজৰ কি হ'ব আকৌ এনটা ইউনিট ভেক্টৰস আহি যাব হি সেম হি কব মই মোৰ ই ভেক্টৰটো হি ইউনিট ভেক্টৰস বোৰৰ টাৰ্মছত লিখিম তেতিয়া কি চেঞ্জ হ'ব ভেক্টৰটো চেঞ্জ নহয় ভেক্টৰ ইজ সামথিং তোমাৰ কোঅৰ্ডিনেটৰ ওপৰত ডিপেন্ড নকৰে ই স্পেচত বহি আছে এনেকুৱা কিন্তু কম্পোনেন্টস বোৰ তেতিয়া বেলেগ লব লাগিব so it's like changing coordinate system and nothing else some rotated coordinate system and jenekwa eta coordinate system or logot r in the coordinate system or relation eta thake theta angle ghurai dile tenekwa actually ei buror majoto rotation or relation thake ami pisot pam it's like really like changing a rotation but এইটো ক্লিয়ার হইছে বুঝি পাইছা না ইউ হ্যাভ টু অ্যাবজর্ব দিস থিংস যে যদি হার্মিশিয়ান অপারেটর থাকে ই তোমাক এটা তার আইগেন ভেক্টরসৰ সেট দিব ইট হ্যাজ এ সেট অফ আইগেন ভেক্টরস এনটা থাকিব এন হি সেটটোৱে তোমাক এটা বেসিস দিব ইন টার্মস অফ হুইচ ইউ ক্যান রাইট এনি ভেক্টর নাও লাস্ট পিছত মই এনেকুৱা কওঁ ধৰা ইলেক্ট্রন আছে এতিয়া ফিজিক্স আহিছো আমি ইলেক্ট্রন হোয়াট এভার পার্টিকল এটা অবস্থাত আছে এটা স্টেটত আছে hey state to ami let's say janu some psi okay and now so psi state ot ase jitu ami hilbert space ot etia mathematical object psi di bujam electron tate kiba eta boxer bhitorot electron eta access koroba we don't know how it looks like whatever where it is tar ki momentum ekoi na jano but let's say someone has told me the a2 mathematically psi state ot ase and then amak ezone hudise let's say dipankore hudise je moi etia experiment korim moi yar momentum measure korim ঠিক আছে
এণ্ড প্ৰজ্ঞানে ক'ব লাগিব যে মই কি মোমেণ্টাম পাম চ' প্ৰজ্ঞানে ক'ব য়েছ মই একজেক্টলি ক'ব নোৱাৰোঁ বাট কোন মোমেণ্টাম তোমাৰ পোৱাৰ চান্স আছে সেইবিলাক মই কৈ দিম বাট দেন দীপাংকৰে ক'ব ইমান সোপা 1000 মোৰ মাজত এটা পাম সেইটো কি প্ৰেডিকশ্যন হ'ল এইটোতো এষ্ট্ৰলজিৰ নিচিনা হৈ গ'ল হয় তেতিয়া প্ৰজ্ঞানে ক'ব নহয় মই কৈ দিম যে তুমি 1000টা মেজাৰমেণ্ট যদি কৰা দেন কোনটো কিমান বাৰ পাবা এভৰি মোমেণ্টামৰ প্ৰবেবিলিটি কিমান হ'ব না হাউ ডু উই ডু দেট ইউজিং যেটো আমি জাস্ট কৰিলো সো কি মেজার কৰিবা মোমেন্টাম এতিয়া প্ৰজ্ঞানে কি কৰিব মোমেন্টাম অপাৰেটৰটো ল'ব এক মিনিট আমি একটু রাতিয়া ঘুমাইছি হয় অ মোৰ বেগত আছে মোৰ বেগটোৰ কিন্তু কেস দিছিল আপনার আর 2 মিনিট জাস্ট ওয়া এটা কি কৰিম ইটস ভেরি ইন্টারেস্টিং পি অপাৰেটৰ প্ৰজ্ঞানে ল'ব এন লগে লগে পি অপাৰেটৰৰ হি জানে যে আইগেন ভেক্টৰছবোৰ কি হয় দে আর দিস p1 p2 p3 আপ টু pn এইবোৰ আইগেন ভেক্টৰছ হয় এণ্ড করসপন্ডিংলি প্ৰতিটো নিজৰ নিজৰ এটা আইগেন ভ্যালুজ আছে সো প্ৰজ্ঞানে এতিয়া ক'ব যে আউট অফ দিস n যদি 1000 হয় যিকোনো এটা তুমি পাবা এবাৰ যদি মেজার কৰা ওকে যিকোনো এটা পাবা বাট দেন ইউ ওকে লেটস সে মই p3 পাম হোয়াট ইজ দ্য প্রবাবিলিটি যে মই p3 পাম how do you calculate that okay how do you calculate that তেতিয়া প্ৰজ্ঞানে কি কৰিব প্ৰজ্ঞানে ক'ব ওকে স্টেট টু দিদিছা যেহেতু সাই আছে মই সেই সাই স্টেটটো যেহেতু এটা এক কমপ্লিট বেসিস ফর্ম করে দিস ইজ এ ভেক্টর সোয়া দিস ইজ এ ক্রুশিয়াল পার্ট এটা কোয়ান্টাম মেকানিক্সৰ ক্রাক্স হয় এভরিথিং ইয়াৰ বাহিৰত কোয়ান্টাম মেকানিক্সৰ একো নাই দিস আর জাস্ট অ্যাপ্লিকেশনস এন্ড ক্যালকুলেশনস ওকে এটুই প্রিন্সিপল সো সাই স্টেটটো যদি আছে ইলেকট্রন ইটস এ র্যান্ডম ভেক্টর মই এই ভেক্টরটো এই ইউনিট ভেক্টরছবোৰৰ টার্মত লিখিম সো তেতিয়া প্ৰজ্ঞানে কি কৰিব সাম কোএফিচিয়েন্ট c1 and p1 some coefficient c2 p2 তেনেকুৱা cn pn লিখিব n হি ক'ব ওকে তুমি কৈছা যে p3 মই কৈছো তুমি p3 পাবা p3 পোৱাৰ probability কিমান জানানে c3 small c3 square this is the probability of finding the value p3 this অলপ দেৰি আছে তোমালোকে অলপ ৱেইট কৰা 5 মিনিট ওকে ও তোমাৰ ক্লাছ আছে এতিয়া না কেইটা বাজে কেইটা বাজে 6 হয় ইহঁতৰ ক্লাছ ঠিক আছে ওকে সো মই এইটো এটা ষ্টেটমেণ্ট দিছোঁ তোমালোকে কেনেকুৱা মানে কেনেকুৱা পালোঁ মই এইটো যে এইটো হ'ব বুলি হাউ ডু উই নো দ্যাট সো সেইটো পাব লাগিলে ইটস ভেরি সিম্পল ওকে ভেরি সিম্পল নহয় এইটো আগতে মই এইটো সামেশন ফরমেশনত লিখিলো cn and pn n equal to 1 to n ওকে এইটো হলে ফুল যেটো স্টেট আছে আমি লিখিছো ইন টার্মস অফ মোমেন্টাম অর আইগেন ভ্যালুজ নাও আমি কি কৰিম সো এইটো তো সার্টেন যে আউট অফ দিস n যে কোনো এটা পাবো দিস ইজ সার্টেন রাইট ওকে এই বস্তুটো তোমালোকৰ প্ৰথমত কৈছিলো যে অলৱেজ টেক এ নৰ্মালাইজড আইগেন স্টেট মানে এইটো বস্তুৰ লেংথ 1 হ'ব লাগিব সো আমি এইটো ধৰি লম যে এইটো লেংথ 1 আছে না থাকিলে বনাই লোৱা যায় দ্যাটস নট এ ইস্যু ম্যাগনিটিউড দি ডিভাইড কৰিলে হৈ যায় সো লেটস সে দিস ইজ 1 ম্যাগনিটিউড ইয়াৰ লগত যদি মই আকৌ সাই ইফালৰ পৰা ডট প্ৰডাক্ট লওঁ then this will be 1 unit magnitude হলে কি হ'ব ডট প্রোডাক্ট 1 হ'ব i dot i is 1 right তেনেকুৱা সো এইটোৰ লগত এই বস্তুটোৰ লগত এই বস্তুটো ডট প্রোডাক্ট হ'ব লাগিব সো কি হ'ব
summation of this time, let's write it m equal to 1 to n cm and then key pm, but careful, psi to ghuraisu dual, this has to be dual and then this has to be star. Now মনত ৰাখিবা এইবোৰ আইগেন ভ্যালুজ নহয়, these are some coefficients, so they are complex. Okay, this into কি এইটো এই সাইডৰ cn pn n equal to 1 to n. Now cm star cn এইবোৰ নাম্বাৰ হয়, so এইবোৰ বাহিৰত লৈ আহা আৰু দুটা সাম আছে ইয়াতে, এটা n ৰ ওপৰত সাম, এটা m ৰ ওপৰত সাম, ঠিক আছে, and then cm star cn হল থাকি গল কি pm আৰু pn ৰ ডট প্ৰডাক্ট. This is it. না তোমালোকে কোৱাচোন এই ডট প্ৰডাক্টৰ ভ্যালু কি? They are eigenvectors of a Hermitian operator P. They have to be orthogonal. Jodi m not equal to n hoy, then they are 0. Only m equal to n case of non-zero. So m equal to n hole a sum to uri jabo, and this will become pm pm. This will become n equal to m hoy gol. Now cm star cm is nothing but mod cm square, and pm dot pm is 1. Now this thing is 1, this thing is 1, so this has to be 1. So soa protitu coefficients or mod square loi sum kore 1 paisu. So কি বুঝায় এটোৱে? Total probability is 1. যিকোনো এটা পোৱাৰ probability 1, but individually some 10th value পোৱাৰ probability mod c10 square. And that's how প্ৰজ্ঞানে ক'ব যে তুমি যদি fourth momentum পাইছা, fourth momentum will be mod c4 or square. এতিয়া হি ক'ব এই cm কি বস্তু? What is the value of cm? তাৰ যে মই mod square লম. cm হল this thing. What is cm? Provide again. This is cm. What? Yes, but m equal to n jodi hoy. No hoy. pm dot pn is 0 jodi m aru m same no hoy. Same hole nijor logot dot product 1. Yes. Cross product amar yate nai, tension in. Oh, yes, cos 0. Yes. So soa a2 whole cm. And a2 বস্তু কি হয়, it's psi আমাক দিয়া হইছে, psi vector to দিয়া হইছে, and a2 তুমি জানা এটা direction হয়, dot product ললে এই নাম্বার এটা পাবা, that number mod square will give you the probability. কিয় এইটো probability হ'ব, কারণ total probability 1 পাইছো যদি, this will be some 0.01 in terms of percentage যদি লাগে, you multiply it by 100. Okay, so বুঝিছা এতিয়া কোয়ান্টাম মেকানিক্স তো কেনেকৈ কাম কৰে, এটা তুমি এক্সপেৰিমেন্টালি প্ৰিপেয়াৰ কৰিবা, and that will be some psi vector. এতিয়া কোনোবা এক্সপেৰিমেন্ট কৰিব, but you have to ask কি মেজার কৰি আছা, they have to tell you momentum measure কৰি আছে নেকি, এনার্জি নেকি, পজিশন. So next class আমি দুইটা এক্সাম্পল কৰিম. So যদি এনার্জি মেজার কৰা, it has to be taken as energy operator. Okay.